Rajor Horbote Tiazi Jihadir the Arakir Tarabahi Obijan Jihadi Bute Obijan or Kalsuat Heote Hobe Bajaliত the Karaguri Karaguri Galpara Mustafizur Rahman Nazan as Boko Itimit Araki Atokribo Homse Aru Yar Pisotemoi bottom of the Shoti Kwesum Bajaliত Zilar the Karaguri Karaguri or Postida Sor Karaguri Gaur the Mustafizur Rahman Mustafizur Rahman Mustafizur Rahman or the Griho Griho the Summit the question is not a Ponepona Zotimo Itimit the এইটো এই যে গৃহটো টিভিৰ পৰা দেখিবলৈ পাইছে এই গৃহটোৰ পৰাই হনিবাৰে নিখা মুস্তাফিজুর রহমান নামৰ যুৱজনক আৰক্ষী আটক কৰিছিল বৰপেটা আৰু যে ভৱানীপুৰ আৰক্ষী জুতিয়া অভিযানত ইয়াৰ পৰা এই মুস্তাফিজুর রহমানৰ যুৱ আটক কৰা হৈছিল আৰু সাদে কালিনা পটা তামুলপুৰত যিগৰাকী যুৱক আটক কৰা হৈছিল জেহাদী কাজৰ জড়িত থকা ক্ষেত্ৰত সাদে কালি শিকায়তীৰ ভিত্তিত এই যুৱকজনক মুস্তাফিজুর রহমান যুৱকজনক আটক কৰা হৈছিল আৰু হেতে হেতে পিটি আমাৰ লগত আছে তে পিটি পা জানিব বিচাৰিম যে যি ঘটনা সংঘটিত হলে ঘটনা হৰব কি কয় এই সম্পৰ্কত মই তো কব নৰু যিহেতু ৰাতি নিখা এটা বজাত আহিছে মই টুফুনিত গৈছিলো তেওঁলোকে যোৱাৰ সময়তে মই গম পালোঁ যে আপোনালোকে ক'ৰ পৰা আহিছে তেতিয়া ক'লাক যে মই বেলেগ একজনক সুধিলোঁ ক'ৰ পৰা আহিছে তেতিয়া ক'লে আমি বৰপেটাৰ পৰা আহিছোঁ তাৰপিছত গুচি গ'ল এইখিনি মই জানো কি নাম আছিল আপোনাৰ ল'ৰাৰ মোৰ ল'ৰাৰ নাম মুস্তাফিজ ৰহমান ইয়াৰ পূৰ্বেও তো আৰক্ষীয়ে নিছিল নেকি আৰক্ষী তেনেকুৱা উঠোৱা নাছিল কিন্তু যাব দিছিল আমি গৈছিলোঁ কি সংক্ৰান্তত মাতিছিল আগত মাতিছিল এই জেহাদী সম্পৰ্কে সন্দেহ বুলি কিন্তু ফুচ ফুচ কৰাৰ পাছতে মোক দি দিলে আৰু ক'লে যে যেতিয়া আমি ফোন কৰিম তেতিয়া আহিব বা ল'ৰাক যেতিয়া আহি পেলাই দিম আহি যাব আপোনাৰ পুত্ৰ মুস্তাফিজুর রহমান বাহিৰত ক'ৰবাত অধ্যয়ন কৰিবলৈ গৈছিল নেকি বা কেতিয়া গৈছিল তেওঁ বাহিৰত মানে দক্ষিণ গিনা গিনা গছ তাতে হাবিজি পৰাৰ কাৰণে গৈছিল কেতিয়া গৈছিল এইটো তেতিয়া চন্তমনত নাই কিন্তু 4-5 বছৰ পঢ়ি অহাৰ পাছতে ঘৰত আহে ঘৰত অহাৰ পাছতে দোকান দি দিওঁ বিয়া বাৰু কৰাই দি দিওঁ মোটামুটি 8-9 বছৰ 7-8 বছৰমান হৈ গ'ল দোকান কৰি আছে এই সাদে কালিক আপোনালোকে চিনি পায় নেকি সাদে কালিক মই চিনি পোৱা নাই আৰু শুনাও নাই নামটো আপুনি গম নাপায় তেওঁৰ কথা না গম নাপাওঁ আজি বৰপেটাৰ যি হাউলিৰ যি সাদে কালি জেহাদী কাজৰ জড়িত থকা সন্দেহ তামুলপুৰ আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল সেই সাদে কালি চিকায়তীৰ ভিত্তিত মুস্তাফিজুৰ যি এইগৰাকী যুৱকক আটক কৰা হৈছিল তেওঁৰ পত্নী আমাৰ লগত উপস্থিত আছে তেওঁৰ পৰা জানিব বিচাৰিম যে কি হৈছিলে বকৰীজাঠত যি আৰক্ষী আহিছিল তাৰপিছত কেনেকুৱা পৰিস্থিতি কি ঘটনাটো জনাব হয় ৰাতি 1 বজাত আহিল আৰক্ষী ঘৰৰ ভিতৰত সোমাই গ'ল সকলোখিনি কাগজ চেক কৰিলে আৰু মোবাইল আছিল 3টা সেই মোবাইল 3টা ল'ল মোৰ এটা মোৰ হাজবেণ্ডৰ 2টা আৰু দোকানৰ পৰা এটা লেপটপ লৈ গৈছে কিবা নথি পত্ৰ নিছে নেকি নহয় আপোনাৰ যি সাদে কালি চিকায়তীৰ ভিত্তিত আপোনাৰ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে তেওঁ সাদে কালি আপুনি গম পায় নেকি বা তেওঁৰ লগত কিবা সম্পৰ্ক আছিল নেকি নহয় মই জনা নাইতো সেইটো নাথাকে যদি থাকিলেতো তেনেহ'লে মইতো চিনি পোৱাহেঁতেন এনে তেওঁ কিয় টকা পইচাৰ লেনদেন আছিল নেকি যে যি কম্পিউটাৰ দোকান আছিল এনেকৈ স্থানীয় লোকসকলৰ টকা পইচা বাহিৰৰ পৰা টকা পইচা কিবা এনেকুৱা আছিল নেকি বেলেগৰ লগত নহয় এনে ঘৰুৱা মানুহৰ লগত টকা পইচা বাহিৰ কৰে মানুহে এ টি এমৰ পৰা পঠাই দিয়ে আকৌ মানুহে ঘৰত পইচা দি যায় সেইটো কৰে একাউণ্টত পঠাই দিয়ে 8 বছৰ ধৰি আপুনি 8 বছৰ ধৰি তেওঁক পাইছে 7 বছৰ ধৰি পাইছে গতিকে 7 বছৰত তেওঁ বাহিৰত ক'ৰবাত গৈছিল নেকি নহয় ক'তো যোৱা নাই মই জনামতে